সোমবাৰে প্ৰায় ৰাতি এঘাৰমান বজাত তাৰমানে মোৰ ভাইটিয়ে মোৰ নিজৰ পত্নীক পলুৱাই নিয়ে নিছে বুলি জনা হৈছে আৰু লগত ল'ৰাটোক লৈ গৈছে ল'ৰাটোক এতিয়া মই বিচাৰি বিচাৰি পেলাই হাহাকাৰ কৰি দি গৈছিল দেউকে বৈৱকক লৈ গৈছিলে নিজৰ বৈয়কক মানে মাকক লৈ গৈছে বুলি ক'ব পাৰি আৰু সিহঁতৰ আগৰ আগত যদি আছিলে মই ইমান এটা গম নাপাওঁ কাৰণ কেলৈ মই বাহিৰত থাকোঁ অৰুণাচলত থাকোঁ কোনোবা এদিন আহি পেলাই ঘৰত থাকি পেলাই আকৌ অৰুণাচলত গুচি যাওঁ সিহঁতৰ যে সিহঁতি যে ভিতৰি ভিতৰি কিবা আছিলে মই ইমান এটা গম নাপাওঁ মানে ভাইটি অৰুণাচলত দাপৰিত আছিলে বিহুৰ আগত প্ৰায় দুই তিনিদিনৰ আগত আহিছিলে আহি লৈ পেলাই সিহঁতি সোমবাৰে ৰাতি এঘাৰ চাৰে এঘাৰমান বজাত সেইটো কাণ্ড কৰিছে কাৰণ কেলৈ এতিয়া মই ল'ৰাটোক বিচাৰি বিচাৰি হাঁহাকাৰ কৰি পেলাই ঘূৰি ফুৰিছে ল'ৰাটোক ল'ৰাটোক লাগে দেউকে বয়ককক লৈ গৈছে নিজৰ বয়কক মানে মাকক লৈ গৈছে বুলি ক'ব পাৰি আৰু কি বিচাৰি পাওঁ মানে মই এতিয়া য'তে কাম ল ল'ৰাটোক লাগে মানে ল'ৰাটোক বিচাৰি বিচাৰি মই হাহাকাৰ কৰি পেলাই আজি সেইদিনাখনিৰ পৰাই মই বিচাৰি ফুৰিছোঁ ল'ৰাটোক পালে মানে মোক ল'ৰাটোক লাগে মোৰ এটা ভাল কাম নকৰিলে ঘৰতে ঘৰতে ঘৰখন নিজৰ ঘৰখন ধ্বংস কৰি পেলাই ল'লে ময়ো আহি পাইছিলোঁ সেই বিহু দুদিনমানৰ আগত এইখন ঘৰ বনাই পেলাই থাকিম বুলিয়ে আছিলোঁ কাজিয়া পোচাল তেনেকৈ নালাগে তেওঁলোকক বিচাৰি থকা অলৰেডি বিচাৰি থকা হৈছে পোৱা নাই জানিব পৰা মতে মানে এনেকৈ ঢলপুৰ নাৰায়ণপুৰ এনেকুৱা ভিতৰতে আছে তাৰপৰা কাগজ পত্ৰও নাই যিটোৱে নিছে মানে মোৰ ভাইটিটোৱে শ্ৰীমন্ত শইকীয়া তাৰপৰা কাগজ পত্ৰৰ একো প্ৰুফ নাই মানে বাহিৰলৈ যাব পৰা নাই প্ৰতি ববিত্ৰা শইকীয়া দুৱাৰা দুৱাৰা শইকীয়া পিছলৈ গৈ পেলাই ক'লে যে আগনাখনিয়ে সিহঁতি আহি লৈ পেলাই বাৰ বাৰটা হাতৰ পিছত আহি লৈ পেলাই সিহঁতি এখন কাগজ কৰি থৈ গৈছে আৰু ছাৰজনে কৈছে মানে কি হ'ল যিজনে লিখিত লিখি আছিলে সেইজনে কৈছে তাক মই বহুত দূৰলৈকে খেদিলোঁ বুলি খেদি ধৰিব নোৱাৰিলোঁ তাৰপৰা বাইকখনে এৰিলে বোলে পথাৰলৈ লৈ দৌৰিবলৈ দৌৰি গুচি গ'লগৈ তেনেকুৱাতে আকৌ সেই ছাৰজনে ফটো মাৰি আনিছে বুলি জানিব পৰা হৈছে দুখন ঘৰনো শেষেই কৰিলে বৰবাদ কৰিলে নিজৰ ঘৰতে ঘৰতে এখন ঘৰখনো ধ্বংস কৰিলে এতিয়া মানুহৰ লাজ অপমানত কেনেও ওলাবও নোৱাৰিলোঁ তথাপিতো নো নোলালেও উপায় নাই নহয় ল'ৰাটোকতো বিচাৰি যাব লাগিব তো মানে কি সেনে মোৰ কামৰ পৰা মানে চাৰে টাউন বজাত আহিছোঁ আহি পাই মানে মানুহজনী সুধিছোঁ দাদাকত এতিয়া দাদাই মানুহজনীয়ে কৈছে মানে দাদা ক'ত থাকিব সেইবুলি কৈছে এতিয়া কৈছে ডাঙৰ ডাঙৰ নাই যেতিয়া বিয়ে খাবলৈ গৈছে এনেকুৱা বুলি কৈছে এতিয়া মই বোলো মনত মানে অকণ হণ্টেক্ট টাইপ হৈছে তাৰপিছত ভাত খোৱা সময়তো আহিলে ভাত খালে ভাত পানী খাই গৈ আমাৰো শুবলৈ হৈছে মানুহজনীক কৈছোঁ দাদা ক'ত তেতিয়াও কৈছে বোলে তাত তাৰপিছত মই বোলো এনেকৈ থাকিলে নহ'ব মই এবাৰ বোলো চেক কৰি চাম চেক কৰি চাবলৈ গৈ এতিয়া কিছু বেয়া হাৰত পৰি আছে তাৰপিছত সেইখিনি কৰি হোৱাৰ পিছত মই কি কৰিলোঁ লগাল ল'ৰাটো আছিলোঁ ল'ৰাটোৰ লগতে ল'ৰাটো মানে লগত নাছিলে শুই আছিলোঁ তাৰপিছত মই লগালগ গাঁওবুঢ়াক ক'লোঁ গাঁওবোৰক জনোৱাৰ পিছত তাৰপিছত সিহঁতৰ দাদাক গুচি আহিলে দাদাক গুচি অহাৰ পিছত মই কি কৰিলোঁ মই ওলাই গৈ মানে বৌ কথা ক'বলৈ গ'লোঁ গৈ পিনি এনেকৈ কৈছোঁ যে বৌ এইখিনি ভাল হোৱা নাই নহয় আপোনালোকে এতিয়া যি কৰিলে যি নকৰিলে এইটো ইমানতে শেষ কৰক হা পিছলৈ আপোনালোকৰ বিপদ হ'ব এনেকৈ ক'লোঁ তাৰপিছত নামানে তাৰপিছত দাদাই ক'ব লাগে যে বোলে কি হ'ল কি হ'ল দাদাই আকৌ মোৰ লগতে খাই থাকে মই যি কৰিব লাগে চব কৰি আছোঁ আকৌ তাৰ মোৰ ফালে হেৰি কৰিছে বুক কৰিছে বোলে যি কৰে কৰিবলৈ দিয়কহি সেইবুলি কৈছে তাৰপিছত সেইবুলি কৰাৰ পিছত মই বোলো দাদা আমাক যিমান যি হ'লেও সিহঁতৰ ঘৰটো এটা খবৰ দিয়াটো ভাল হ'ব খবৰ দিবলৈ গুচি গ'লোঁ তাৰপিছত আমাৰ মাইকী মানুহক দম দি পাঁচশ টকাটো লৈ পাঁচশ টকা এটা খুজি লৈ গৈছে লগত মোবাইল দিছে বাইকখনো লৈ গৈছে আৰু ল'ৰা ছোৱালীয়ে কাপোৰ কানি অলপ লৈ গুচি গৈছে আৰু লগতে আমাৰ ডাঙৰ দাদাৰ পৰা আগত ডকুমেণ্টছ কিনিব লৈ গৈছে তলুৱালৈ গুচি গৈছোঁ এতিয়া জানিব পৰা মতে ফোন কৰিলে কয় এবাৰ ছিকিম পালোহি এবাৰ কয় কৰিমগঞ্জৰ পালোহি এবাৰ কয় নগাঁৱৰ পৰা হ'লোঁ এনেকুৱাখিনি কৈ আছে কিন্তু সি ইমান দূৰত যাব পৰা নাই সি ওচৰতে আছে কিন্তু তাৰ ডকুমেণ্টছ একোৱেই নাই আধাৰ কাৰ্ড নাই পান কাৰ্ড নাই ৰাধাভোগৰ একো ডকুমেণ্টছে নাই